ফ্ৰেণ্ডছ, আজি মই বনাবলৈ লৈছোঁ বন্ধাকবি আৰু কেপচিকামৰ ভাজি। বন্ধাকবিখিনি মই দীঘল দীঘলকৈ কাটি লৈছিলোঁ, কেপচিকামখিনি এনেকৈ কাটি ল'লোঁ। আপোনালোকৰ যেনেকৈ মন যায় তেনেকৈ কাটি ল'ব পাৰিব। আলু সৰু সৰুকৈ টুকুৰা কৰি ল'লোঁ। ভাজিখিনি বনাবৰ বাবে মই এখন কেৰাহী গৰম হোৱাৰ পিছত তাত জোখমতে তেল দি লৈছোঁ। তেলখিনি গৰম হোৱাৰ পিছত কেইটামান জিৰা আৰু কেইটামান ক'লা সৰিয়হ, ৰাই আৰু সৰু সৰুকৈ কাটি লোৱা নহৰু টুকুৰাকেইটা দি দিছোঁ। নহৰু টুকুৰাকেইটা দি চাবচোন, খাবলৈ বহুত ভাল হয়। এতিয়া মই সৰু সৰুকৈ কাটি থোৱা পিঁয়াজখিনিও তেলত দি দিছোঁ। পিঁয়াজখিনি ব্ৰাউন কালাৰ হোৱাৰ পিছত আমি কুটি থোৱা বন্ধাকবি আৰু কেপচিকামখিনি ইয়াত দি দিছোঁ। ভাজিখিনিত জোখমতে নিমখ আৰু হালধি দি দিছোঁ। এইখিনি এতিয়া ভালদৰে লৰাই ল'ম। আপোনালোকে ধনিয়া পাউডাৰ আৰু লাল মিৰ্চ পাউডাৰ জোখমতে দি ল'ব। ভাজিখিনি অলপ সিজাৰ পিছত সৰু বিলাহী এটা কুটি লৈ ভাজিখিনি দি দিছোঁ। এইখিনি এতিয়া সিজিবৰ বাবে ঢাকন মাৰি মিডিয়াম ফ্লেমত 10 মিনিটমান ৰাখি দিম। শেষত দিম এতিয়া কুটি থোৱা অলপমান ধনিয়া। এইয়া আমাৰ বন্ধাকবি আৰু কেপচিকামৰ ভাজি ৰেডি হৈ গৈছে। এনেদৰেও কেতিয়াবা বনাই খাই চাবচোন, খাবলৈ বহুত ভাল লাগে। এনেকুৱা হেল্ডি ৰেচিপিসমূহ পাই থাকিবৰ বাবে মোৰ চেনেলটো লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব।